লিগাঙলৈ মাজত মাত্ৰ কেইটামান দিন। ফাগুনৰ সুবাহত মতলীয়া মিচিং ডেকা গাভৰু। গাঁৱে গাঁৱে চলিছে ব্যাপক প্ৰস্তুতি। অসমৰ অন্যতম খিলঞ্জীয়া ভূমিপুত্ৰ মিচিংসকলৰ কৃষিভিত্তিক উৎসৱ আলি আই লিগাং সমাগত। মিচিং জনজাতীয় ৰাইজৰ হেঁপাহৰ লিগাঙলৈ মাজত মাত্ৰ কেইটামান দিন। ফাগুন মাহৰ প্ৰথমটো বুধবাৰে উদযাপন হয় এই উৎসৱ। তাকে লৈ এতিয়া ৰাজ্যৰ সৰ্বত্ৰে মিচিং ৰাইজৰ মাজত চলিছে ব্যাপক প্ৰস্তুতি। ঢকুৱাখানাৰ মাতমৰাত কৰা হৈছে বিশাল আয়োজন। কেন্দ্ৰীয়ভাৱে উদযাপিত কৰিব আলি আই লিগাং। ডেকা গাভৰু ব্যস্ত গুমৰাক লতাচামন আখৰাত গাত ৰিবিগা সিং মেৰিয়াই ওলাই আহিছে জীয়ৰী পোৱাৰীও জুৰিছে ঐলিতম। আলি আই লিগাং ভালে চলিছে। আমি আলি আই লিগাঙৰ কাৰণে আমি তৰা হাতেৰে পুৰাং বনাই থৈছোঁ, লগতে আমাৰ পৰ আপং, লগতে আমাৰ গাহৰি মাংস, সেইকেইটা আমি যোগাৰ কৰি থৈছোঁ। আচলতে আমি গেৰ বুলি কওঁ, লগতে আমাৰ মিবুগালুক আৰু কি কি কয় আমাৰ কি ইয়াকা নেগে বুলি কয় আমাৰ মিচিঙত যোৰা মেখেলা, সেইটো আমি ভৰি থৈছোঁ। মৰিয়নীৰ গান্ধীয়া মিচিং গাঁৱতো একেই পৰিৱেশ। সকলোৱে মিলি কৰিছে আলি আই লিগাঙৰ ব্যাপক প্ৰস্তুতি। এইকেইদিন ব্যস্ততাৰ অন্ত নাই মিচিং ডেকা গাভৰুসকলৰ। কেঁচা মাটিৰ গোন্ধত মতলীয়া হৈ পৰিছে মিচিং ডেকা গাভৰু। লিগাঙৰ দিনা অতিথিক আপ্যায়ন কৰিবলৈ পৰ আপং আৰু নগজিং আপং প্ৰস্তুত কৰাত ব্যস্ত হৈ পৰিছে গাঁওখনৰ পুৰুষ মহিলাসকল। লগতে গাঁৱৰ মুকলি পথাৰত চলিছে গুমৰাক নৃত্যৰ আখৰা। ব্যস্ত হৈছে মিচিং কণেংসকল। এনেদৰে এতিয়া ঐনিতমৰ সুৰেৰে মুখৰিত হৈ পৰিছে অসমৰ প্ৰতিখন মিচিং গাঁৱৰ আকাশ বতাহ। অসমীয়া প্ৰতিদিন, ডিজিটেল ডেস্ক।